কি খবৰ? আশা কৰোঁ আপোনাক ভালে আছে, ময়ো ভালে আছোঁ। এয়া আমি ঈদ খাবলৈ যাওঁ ন, ঈদ খাবলৈ যাওঁ। এয়া ভিডিঅ'টো অকণমান কৰিলোঁ বুলি ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ দেই। কি কি কৰোঁ কি কি নকৰোঁ দেখাম বাৰু। এয়া আমি ননজনী লগৰজনীৰ ঘৰত বহি আছোঁ আৰু ভাত খোৱাকৈ গৈছোঁ। যিমানটো বাৰু অকণ অকণ দেখাইছোঁ, বেছি দেখাবলৈও দিগদাৰ আলহীৰ ঘৰত। এয়াই ফুৰিবলৈ গৈছিলোঁ আৰু ঘৰলৈ, মানে ঘূৰি আহোঁতে সোমাইছিলোঁ আৰু। দেখিছেনে কিমান ধুনীয়া ধুনীয়া ফুল ফুলিছে, ফুলনি বাৰীয়ে ভৰ্তি। আৰু আনিলোঁ বাৰু সৰু সুৰা ফুল, বেছি বিচাৰিবলৈও বেয়া লাগে মানুহৰ ঘৰত। চাওকচোন ইমান ধুনীয়া ধুনীয়া ফুল ফুলিছে আৰু ঢেৰ ফুল আছিলে আৰু। ভিডিঅ' কৰা নহ'লে তেনেকৈ আৰু। এয়াই মই কুকাৰত মাংস বনাবৰ কাৰণে তেল দিলোঁ, তেল গৰম হোৱাত পিঁয়াজখিনি দি দিলোঁ আৰু। ফুৰি মেলি আহি ৰাতি ঘৰত বনাইছিলোঁ আৰু খাবৰ কাৰণে। পিঁয়াজখিনি ৰঙা হ'বলৈ দিছোঁ, ভালকৈ লৰাই লৈছোঁ। তাৰপিছত মই গোটা মছলা নহৰু আদা পিচি লৈছিলোঁ, মিক্সিত সেইখিনি দি দিলোঁ। ভালকৈ মছলাখিনি ভাজি ল'ম আৰু যিমানটো জোখত দৰকাৰ হালধি দিছোঁ, জলকীয়া গুড়ি দিছোঁ, ভালকৈ মজাই লৈছোঁ সেইখিনি। তাৰপিছত মছলা অকণ দিছোঁ, মিট মছলা দিছোঁ, ভালকৈ সেইখিনি ভাজি লৈছোঁ। মছলাখিনি ভাজ খাওঁ তেল ফুটি অহা, তেতিয়া মই মাংসখিনি দি দিলোঁ। ভালকৈ মাংসখিনি মিলাই লৈছোঁ, ভাজি ল'ম মানে অলপ, দিছেনে? ভালকৈ মজাই লৈছোঁ। তাৰপিছত কুকাৰৰ ঢাকনা হুইচেল অহাত হুইচেল মাৰিব দিলোঁ। তাৰপিছত হুইচেল খুলিলত সেয়া চালোঁ, অলপ পানীখিনি শুকুৱাই দিম। মই কেৰাহীত ঢালি দিলোঁ ভালকৈ মজাবৰ কাৰণে। এয়া মাংস ৰেডি। এয়া মোৰ ভাগিনটোৱে বহাগী সন্মিলনত গান গাইছিলে, কিন্তু মই দিব নোৱাৰোঁ, কপিৰাইট ক্লেইম আহি যায়। এনেই ভিডিঅ'তে দিলে সৰুকৈ আপোনালোকক দেখাবৰ কাৰণে। আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম। বাই বাই।